মৰমৰ ছাত্ৰছাত্ৰীসকল তোমালোকক মোৰ চেনেললৈ স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'তে তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 12 নম্বৰ অধ্যায় বীজগণিতীয় ৰাশি নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অনুশীলনী 12.3 অংকবোৰ লৈ আহিছো আৰু আজিৰ ভিডিঅ'ত আমি অনুশীলনী 12.3 এই 2 নম্বৰ অংকৰ পৰা কৰিম ইয়াৰ আগৰ ভিডিঅ'ত 1 নম্বৰ অংকবোৰ কৰা হৈছে যিসকল ছাত্ৰছাত্ৰী আগৰ ভিডিঅ'টো নাই চোৱা বা অংকবোৰ কৰাৰ অসুবিধা পাইছা তোমালোকে আগৰ ভিডিঅ'টো চাই ল'ব পাৰিবা আগৰ ভিডিঅ'ৰ লিংক এই ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত দিয়া আছে আৰু লগতে তোমালোকৰ 12.1 আৰু 12.2 ৰ সকলো বিষয়ৰ সকলো ভিডিঅ'ৰ লিংক এই ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত আছে তোমালোকৰ যদি কৰবাত কিবা অসুবিধা আছে 12.1 12.2 কৰিব নোৱাই অসুবিধা পাইছা তেন্তে তোমালোকে ভিডিঅ'বোৰ চাব পাৰিবা ডেসক্ৰিপচন বক্সত লিংক আছে এতিয়া তোমালোকে 2 নম্বৰ প্ৰশ্নটো চোৱা 2 নম্বৰত কি দিছে যে x equal -3 হলে তলৰ বীজগণিতীয় ৰাশিবোৰৰ মান নিৰ্ণয় কৰা তাৰমানে যদি x ৰ মান -3 হয় তেন্তে এই যিবোৰ বীজগণিতীয় ৰাশি আছে এই বীজগণিতীয় ৰাশিবোৰৰ মান কিমান হ'ব তাৰমানে এই 1 নম্বৰটো চোৱা এই 1 নম্বৰত যিবোৰ x আছে য'ত সেই x ৰ ঠাইত যদি আমি -3 মানটো বহাই দিওঁ তেন্তে এই বীজগণিতীয় ৰাশিটোৰ মান কিমান হ'ব তেনেদৰে এইবোৰৰ মান কিমান হ'ব হেবোৰ নিৰ্ণয় কৰিব লাগে আৰু যিসকলে এই 1 নম্বৰৰ ভিডিঅটো চাইছা তোমালকে নিশ্চয় এটো কৰিবই পাৰিবা বা বুজিয়ে পাইছা যে কেনেকৈ এই অংকটো আমি কৰিম বাৰু যিসকলে বুজি নাই পোৱা তোমালকে ভিডিঅটো কন্টিনিউ কৰা এই ধৰণে কৰিবা লিখি লবা এই ধৰণে যে যদি x = -3 এই মানটো আমাৰ দিয়া আছে x = -3 তেন্তে प्रथम जितु तमालको बीजगणित राखि -x² + 4x + 3 यार मानটো আমি নির্ণয় কৰিম সো প্ৰথম সোয়া -x² আছে এই माइनस টু माइनस লেখা আৰু এই x ৰ মান আমাৰ দিয়া আছে -3 গতিকে আমাৰ এই -2 লিখিলো আকৌ x ৰ মান -3 গতিকে এই x ৰ ঠাইত আকৌ আমি -3 টু লিখিব লাগিব তাৰমানে আকৌ -3 লিখিব লাগিব তাৰ ওপৰত স্কয়াৰ আছে আমি ব্ৰ্যাকেট দি এই ওপৰৰ স্কয়াৰ টু দিম বুজি পাইছানে যে a -2 হয় তাৰ পিছত এই x ৰ মান আকৌ -3 আছে গতিকে x ৰ ঠাইত আমি -3 বহাইছো আৰু ওপৰৰ a স্কয়াৰটো দিছো তাৰ পিছত এই প্লাস 4x আছে তো 4 লিখা আৰু x ৰ মান আমাৰ -3 সো x ৰ ঠাইত -3 লিখা আৰু এটো ব্ৰ্যাকেটৰ ভিতৰত দিবা প্লাস 3 এতিয়া কি কৰিবা এই বাহিৰৰ -2 লিখা তাৰ পিছত এই -3² -3² কিমান হ'ব সোৱা -3² ইয়াৰ অৰ্থ কি -3² মানে -3 দুটা -3 * -3 মানে দুটা -3 পূৰণ কৰিব লাগিব কিমান হ'ব মাইনাছে হৈ যাব আমাৰ প্লাস আৰু 3 গুণ 9 গতিকে -3² কৰিলে হয় আমাৰ 9 প্লাস 9 হয় সো আমাৰ -3² কৰিলে 9 হ'ব 9 লিখিলো তো এই -2 এই মাইনাস আৰু এই -3² কৰিলে আমাৰ হৈছে 9 এই -2 নাইকিয়া হৈ গল তাৰ পিছত a প্লাস আৰু a টু মাইনাস পূৰণ কৰা যেটো ইয়াত পূৰণ চিন আছে এটো ডট মানে পূৰণ সো প্লাস এ মাইনাস 3 গুণ 12 আৰু এটো প্লাস 3 তাৰ পিছত একে চিন থকাবোৰ যোগ কৰি দিয়া অৰ্থাৎ 9 ৰ আগত মাইনাস আছে 12 ৰ আগত মাইনাস আছে দুইটাৰ আগত চিন একেই আছে মাইনাস আছে গতিকে এই দুটা যোগ কৰা সো 12 আৰু 9 যোগ কৰিলে কিমান হ'ব 21 -21 হবো আৰ এটা প্লাস 3 সো 21 আৰু 3 এতিয়া এই দুটাৰ সংখ্যাৰ আগত চিনবোৰ সোৱা 21 ৰ আগত আছে -3 আগত আছে প্লাস বেলেগ বেলেগ চিন আছে ইয়াত আছে মাইনাস ইয়াত আছে প্লাস বেলেগ বেলেগ চিন থাকিলে বিয়োগ কৰিব লাগে আৰু একেই চিন থাকিলে যোগ কৰিব লাগে এই দুটাৰ মাজত আমি কি যোগ কৰিলো যেহেতু একেই চিন আছিল আৰু এতিয়া আমি এই দুটা সংখ্যাৰ মাজত আমি যোগ নকৰো আমি ইয়াত বিয়োগ কৰিম কিয়নো ইহা দুটাৰ আগত বেলেগ বেলেগ চিন আছে সো 21 ৰ পৰা 3 গলে আমাৰ কিমান হ'ব 18 আৰু ইয়াৰ আগত চিন আহিব আমাৰ মাইনাস কিয় প্লাস কিয় নাহিল এই চিনটো কোনটো চিন আহে এই দুটা সংখ্যাৰ মাজত মানে যি দুটা সংখ্যাৰ মাজত তোমালকে যোগ বিয়োগ কৰা হিহঁতৰ মাজত ছাবা কোনটো ডাঙৰ এতে 3 ডাঙৰ নে 21 ডাঙৰ যোনটো ডাঙৰ সংখ্যা তাৰ আগত যেটো চিন থাকে সেই চিনটো আহে সো ইয়াত 3 আৰু 21 ৰ ভিতৰত 21 ডাঙৰ গতিকে ইয়াৰ আগত মাইনাস আছে কে মাইনাস চিনটো ইয়াত আহিছে আৰু এই হৈছে নিৰ্ণয় এই বীজগণিতীয় ৰাশিটোৰ মান যদি x = -3 হয় আশা কৰিছো তোমালোকে বুজি পাইছা এবাৰ 2 নম্বৰ বীজগণিতীয় ৰাশিটোৰ মান নিৰ্ণয় কৰিব গলা তোমালোকৰ 2 নম্বৰ ৰাশিটো দিছে twice x square plus x plus 3. So, yet amar x or man minus 3 bohwab lagbo. So, twice x square. So, 2 to 2 likha. Aru x or that ami bohwab minus 3. Aru pot square se bracket d square dia. Plus x. X or that ami bohwab minus 3. Plus 3. A to plus 3. Etia ami a 2 to 2 likhilo. Tarpisor ami ki korim a minus 3 square korim. So ami minus 3 square ami janu kiman 9 hoy. Tike minus 3 square koila hoba 9. So 2 aru into dipele likhiba 9. Tarpisor a plus a minus a hoba minus to 3 aru to plus 3. So eto minus 3 to plus 3. Eto ki hobo 0 hobo. Kiyo eto belek black sin ase no hoy na belek black sin thekile biog koribo lage. So 3 par 3 gole hunno hobo gotike ami eto kati dibo paru eneke. So, amar thakil 2 into 9. So, 2 nogun kiman hobo 18 hobo. Aru etu hoise amar nirneyo man. Ebar 3 number rakhitor man nirnoy koribola. Tomalokor 3 number rakhitor dia hoise x cube minus x square plus 1. Etia a x or that minus 3 bohua. So, x cube ase x or that bohalo ami minus 3 aru upor cube ase bracket di e upor cube to dia. Minus x square ase a minus minus likha. Aru a x or that likhim ami minus 3 aru upor square ase bracket d square dilo plus 1 yet plus 1 likha tar bisot a minus 3 cube kora minus 3 cube kora mane ki amar minus 3 ami tini ta puron koribo lagibo minus 3 into minus 3 into minus 3 so amar kiman hobo etu minus a puron korile hoy plus aru plus a minus a hoy minus tini tini gun 9 or not in one half ties. So minus 3 cube koile ami pa minus 27. Here likha minus 27. Are it to minus dia? Are a minus 3 square koile kiman hoy 9 hoy to ami janwe. Tapsot to plus 1. Tapsot he kora eke sin he dutar majot ase jog kori dia. So minus 27 minus 9. So 27 or 9 jog koile kiman hobo 36 और डांगर टुर आगत माइनस আছে माइनस দিয়া माइनस 36 হল এটা প্লাস 1 এতিয়া sin কিটা বেলেগ বেলেগ আছে সো 36 এর আগত আছে মাইনাস আর 1 এর আগত আছে প্লাস বেলেগ বেলেগ sin থাকিলে বিয়োগ কৰিব লাগে সো 36 এৰ পৰা 1 গলে হ'ব 35 আৰু ইয়াৰ আগত কোনটো sin আহিব ডাঙৰ টুৰ আগত থকা sinটো অৰ্থাৎ 36 এৰ আগত মাইনাস আছে মাইনাস আহিব আৰু ইয়াৰ এটো আছে নিৰ্ণয় মান সো এই ৰাখিতৰ মান হ'ব -35 Sign number to swiper, yet rakhi to disetumalgot thrice x plus 1. So thrice x, so 3 lika, or x or terami boha minus 3. Bracket d diba, yet into diba, dot to puron sin hai, plus 1. Yeah. So a to termazot ako puron kora. The agor se plus, so plus a minus se holama minus, tini tini gun hol no, or to plus 1. So itia, a to termazot jukorim ne, bukorim. It to me. বিয়োগ কৰিম নহয়নে যে বেলেগ বেলেগ sin আছে 9 ৰ আগত আছে - 1 ৰ আগত আছে প্লাস বেলেগ বেলেগ sin থাকিলে বিয়োগ কৰা হয় একেই sin থাকিলে যোগ কৰা হয় এই কথাখাৰ খুব ভালদৰে তোমালকে মনত ৰাখিবা কাৰণ এটুতে তোমালকৰ বহুতৰে কনফিউজন হয় সো 9 ৰ পৰা 1 গলে হ'ব 8 আৰু ডাঙৰ টুৰ আগত যেটো sin থাকে এই কথাটো মনত ৰাখিবা ডাঙৰ টুৰ আগত যেটো sin থাকে সেই sinটো বহাবা 9 আৰু 1 ৰ ভিতৰত 9 টো ডাঙৰ ইয়াৰ আগত আছে - a - দিবা -8 সো এটো আছে ইয়াৰ নিৰ্ণয় মান এবাৰ 5 নম্বৰ ৰাখিতৰ মান নিৰ্ণয় কৰিবলা তোমালকৰ 5 নম্বৰ ৰাখিটো দিছে x/3 + 2/3 তো ইয়াত আমাৰ x অৰ্থাৎ আমি মান বহাম -3 হয়নে সো -3 বহালো x অৰ্থাৎ আৰু ডিভাইডেড বাই a3 টো তলত আমি লিখিলো আৰু এটো +2/3 তো একে ভাগে লিখিলো এতি আমি কি কৰিম a3 আৰু 3 এই হৰা দুটা আমি লখাগু লম তো 3 আৰু 3 এৰ লখাগু 3 এ হ'ব সো এটা কি কৰিম এই 3 ৰে হৰটোৰে আমি এই লখাগুটো হৰণ কৰিম তো 3 ৰে যদি আমি 3 টো হৰণ কৰো এবাৰ যাব হে জিমান বাৰ গল হে বাৰটোৰে আকৌ এই -3 লগত পূৰণ তো এবাৰ যাব 3 1 গুণ 3 1 আকৌ এই -3 লগত পূৰণ কৰিলে আমি -3 এ পাম আৰু এটো প্লাস লিখা ঠিক একেদৰে এই 3 ৰে যদি হৰণ কৰো এবাৰ যাব আৰু 1 2 গুণ 2 হ'ব তো তলত আমাৰ আছে এটো 3 আৰু ওপৰত আমি যোগ কৰিম নে বিয়োগ কৰিম Black black sin ase bib korim so 3 r para 2 gole hobo 1 aru dangor tor agot ase minus gotike minus dia so iyar uttor to hol minus -1/3 সো এইটো হইছে এই ৰাকেটৰ নিৰ্ণয় মান সো আশা কৰিছো তোমালোকে বুজি পাইছা আৰু কৰবাত যদি কিবা বুজি নাই পা মোক কমেন্ট কৰি জনোৱা তোমালোকক মই বুজাবলৈ চেষ্টা কৰিম বা মোক তোমালোকে WhatsApp কৰিব পাৰা মোৰ WhatsApp নম্বৰ হৈছে 7086618134 আৰু ভিডিওটো আজি ইমানতে আছিল কেনে পালা ভিডিওটো লাইক এটা কৰি দিয়া যদি ভাল পাইছা শেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকে ভিডিওটো পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিওসমূহ পাই থাকা আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যেহেতু এই চেনেলটো তোমালোকৰ সকলো বিষয়ৰ ভিডিও নিয়মীয়াকৈ আগবঢ়াই থকা হয় আৰু লগতে মোৰ চেনেলটোৰ প্লেলিষ্ট সেকশন তোমালোকে এবাৰ চেক কৰি চাবাচোন তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ সেই বিষয়টিৰ নিৰ্দিষ্ট পাঠৰ ভিডিও চাই তাৰ পৰা আয়ত্ব কৰি ল'ব পাৰা কৰবাত কিবা অসুবিধা পালে মোক জনাবা ইয়াৰ নেক্সট ভিডিওত তোমালোকৰ নম্বৰ 3, 4, 5 এই গুটেইখিনিৰ মই আগবঢ়াম লগতে 12.4 ৰ ভিডিও আগবঢ়াম আৰু তাৰ লিংক এই ভিডিওৰ ডেছক্ৰিপচনত তোমালোকে পাই যাবা ভিডিওটো চোৱাৰ বাবে ধন্যবাদ